ছাত্ৰ-ছাত্ৰীসকল আজি আমাৰ এই ভিডিঅ'টোত ক্লাছ টুৱেলভৰ ইংলিছৰ বাবে যিটো এক্সটেনচিভ ৰিডিঙৰ বাবে দিয়া হৈছে কিতাপখন ভিষ্টাছ, সেই ভিষ্টাছৰ ষ্টৰি এটা আমি কুৱেশ্যন এনচাৰ কৰিবলৈ আগবাঢ়িছোঁ। ষ্টৰিটো হৈছে মেমৰিজ অফ চাইল্ডহুড। এই ষ্টৰিটোৰ দুটা চাব ষ্টৰি মিলি একেলগে কৰা হৈছে, অৰ্থাৎ মেমৰিজ অফ চাইল্ডহুডৰ ভিতৰত দুটা ষ্টৰি আছে। প্ৰথমটো হৈছে দ্য কাটিং অফ মাই লং হেয়াৰ আৰু দ্বিতীয়টো হৈছে উই টু আৰ হিউমেন বিংছ। আমি আজি এই দুটা চাব ষ্টৰিৰ আমি প্ৰথমটো অৰ্থাৎ দ্য কাটিং অফ মাই লং হেয়াৰ এই চাব ষ্টৰিটোৰ কেইটামান কুৱেশ্যন এনচাৰ কৰিবলৈ চেষ্টা কৰিম। প্ৰথম কুৱেশ্যনটো, হাউ ডিড জিতকলা শ্বাহ ট্ৰাই টু প্ৰিভেণ্ট দ্য ছিংগলিং অফ হাৰ হেয়াৰ। এই কুৱেশ্যনৰ ছিংগল যিটো শব্দ, সেই ৱৰ্ডটো ভালকৈ বুজি ল'ব লাগে। এইটো এছ আই নাই, এছ এইচ আই ছিংগল, গতিকে এছ এইচ আই এন জি এল জি এল ই আৰু আই এন জি কৰা হৈছে জি এল আই এন জি। ইয়াৰ অৰ্থটো হৈছে চুটিকে কটা, চুলি চুটিকে কটাটোক বুজাইছে। তো ইয়াত কি কৈছে যে কেনেকৈ জিতকলা শ্বাহে তেওঁৰ চুলি চুটিকে কাটিব বিচাৰিছিলে, সেইটোক বাধা দিয়াৰ চেষ্টা কৰিছিলে। অৰ তাকে আমি বেলেগ ধৰণেও কুৱেশ্যন যদি আহে আমি লিখিব পাৰোঁ, হাউ ডিড জিতকলা শ্বাহ ট্ৰাই টু হাইড হাৰ চেল্ফ, নিজকে কেনেকৈ লুকুৱাই ৰাখিব বিচাৰিছিলে, লুকুৱাই থ'ব বিচাৰিছিলে, অৰ্থাৎ চুলি কটাৰ যাতে তাই কাটিব নোৱাৰে তাৰ বাবে নিজকে লুকুৱাই থ'ব বিচাৰিছিলে কি ধৰণে। তো এনচাৰটো এনেধৰণৰ হ'ব, হোৱেন ন' ওৱান ৱাজ নটিচিং জিতকলা শ্বাহ ক্ৰেপ্ট আপ দ্য ষ্টেয়াৰ্ছ এণ্ড ৱেণ্ট ইন টু এ ৰুম। যেতিয়া কোনেও তাইক লক্ষ্য কৰা নাছিল, তাই মনে মনে খটখটি বগাই ওপৰলৈ গৈছিলে, ওপৰৰ মহলালৈ, আৰু এটা সৰু ৰুমৰ ভিতৰত তাই সোমাইছিলে। দ্য উইণ্ড'জ ৱেৰ কভাৰ্ড উইথ ডাৰ্ক গ্ৰীণ কাৰ্টেইনছ হুইচ মেড দ্য ৰুম ভেৰি ডিম। আৰু খিৰিকীবোৰত যিবোৰ পৰ্দা আছিলে সেইবোৰ অলপ ডাঠ সেউজীয়া ৰঙৰ আছিলে, যিটোৱে কি কৰিছিলে বাহিৰৰ পোহৰ সোমাই অহাত বাধা দিছিলে। সেউজীয়া ৰঙে বেছিকৈ বাধা প্ৰদান কৰে, ফলস্বৰূপে ৰুমটোত পোহৰ একেবাৰে কম আছিলে। জিতকলা শ্বাহ ক্ৰউল্ড আণ্ডাৰ আ বেড, তাৰে বিচনা এখনৰ তলত তাই সোমাই গৈছিলে, মানে বগাই যোৱা নিচিনা, সৰু কেঁচুৱাই খোজ কঢ়া নিচিনাকৈ, যেনেকৈ চুচৰি যায় বগাই যায়, তেনেকৈ তাই ভিতৰলৈ সোমাই গৈছিলে বিচনাৰ তলত। দেয়াৰ চিলে হাডল্ড ইন দ্য ডাৰ্ক কৰ্ণাৰ, আৰু তাই তাত বিচনাৰ তলত একেবাৰে চুকত নিজকে লিপিট খুৱাই, একেবাৰে যাতে কোনেও দেখিব নোৱাৰে তেনেকুৱাকৈ তাই লুকাই আছিলে। এনেধৰণে তাই কি কৰিছিলে, তাই চুলি কটা লোকে যে কাটি দিব লৈছে, এই পেল ফেচ ৱমেন আছিলে তেওঁৰ নেতৃত্বত, তো তাৰ পৰা নিজকে বচাবলৈ এইধৰণে চেষ্টা কৰিছিলে জিতকলা শ্বাহে। নেক্সট কুৱেশ্যন আমি আলোচনা কৰোঁ, হাউ ৱাজ জিতকলা শ্বাহ লং হেয়াৰ ছিংগলড। এই যে লুকাইছিলে কিন্তু শেষতটো তাইক পালে ধৰি আনিলে, তো কেনেকৈ তাইৰ লং হেয়াৰ কাটি দিছিলে। হোৱেন জিতকলা ৱাজ ফাউণ্ড আণ্ডাৰ দ্য বেড চি ৱাজ ড্ৰেগড আউট এণ্ড কেৰিড ডাউন ষ্টেয়াৰ্ছ। যেতিয়া তাইক বিচনাৰ তলত পাইছিলে বিচাৰি বিচাৰি, তেতিয়া তাইক টানি আনিছিলে আৰু আনি তলৰ মহলালৈ তাইক লৈ অহা হৈছিলে খটখটিৰে। চি ভেইনলি ট্ৰাইড টু ৰেজিষ্ট বাই কিকিং স্ক্ৰেচিং ৱাইল্ডলি। তাই বৃথাকৈ, তাইৰ যিটো চেষ্টা কৰিছিলে বাধা দিবৰ বাবে, নাহিবৰ বাবে, তাই কিক মাৰিছিলে, ভৰিৰে মাৰিছিলে, আঁচুৰ মাৰিছিলে যাতে পকাটোত খামুচিব পাৰি নেকি, খামুচ মাৰি ধৰিব পাৰি নেকি, তেনেকৈ কৰিছিলে, কিন্তু সেইটো ভেইন হৈছিলে, সেইটো নিষ্ফল, বৃথা চেষ্টা এটা তেনেকুৱা কৰিছিলে তাই। চি ৱাজ ট্ৰাইড ফাৰ্ষ্ট ইন এ চেয়াৰ, তললৈ আনি তাইক চকী এটাত টানকৈ বান্ধি থৈছিলে। চি ক্ৰাইড লাউড এণ্ড কেপ্ট চেকিং হাৰ হেড অল দ্য টাইম। তাই খুব জোৰেৰে চিঞৰিছিল আৰু সকলো সময়তে মোৰ ল'ৰাই আছিলে যাতে কেঁচি দি চুলি কাটিব নোৱাৰে। বাট ছাডেনলি চি ফেল্ট দ্য ব্লেডজ অফ দ্য চিজৰ্ছ এগেইনষ্ট হাৰ হেড। হঠাতে তাই কেঁচিৰ সেই ঠাণ্ডা, কেঁচিৰ ব্লেডৰ যিটো ঠাণ্ডাটো, চেঁচাটো,
সেইটো তাই মূৰত অনুভৱ কৰিছিলে। তাৰমানে তাই বুজিব পাৰিছিলে যে এতিয়া আৰু মোৰ একো লাভ নাই, ইতিমধ্যে চুলি কাটি দি দিলে, চুলি কোচা। সো দাস হার লং হেয়ার ওয়াজ কাট। গতিকে যথেষ্ট বাধা প্রদান করা সত্ত্বেও তাই চুলি কোচা কাটি দিয়া হয়েছিল তাই অনিচ্ছা সত্ত্বেও। হাউ ডিড জিতকলা সা ফিল আফটার হার লং হেয়ার হ্যাড বিন সিঙ্গলড। যেতিয়া তাই দীঘল চুলি কোচা কাটি দিছিলে তাই কেনেকুৱা অনুভৱ কৰিছিলে। জিতকলা সা ওয়াজ টেরিবলি শকড, সি ওয়াজ ইন টিয়ার্স। খুব তাই যথেষ্ট বেশিকৈ ভীষণভাৱে তাই দুখ পাইছিলে, তাই এটা উদ্যম হেরুয়াইছিলে, শক খাইছিলে। সি ওয়াজ ইন টিয়ার্স, চকু পানীৰে ভৰি পৰিছিলে। সি মুণ্ড ফৰ হাৰ মাদাৰ, তাই বিননি জুৰিছিলে, কেঁকাইছিলে মাকৰ বাবে, কিবা সহায়ৰ বাবে। বাট দুখ পোৱাৰ পিছত মাকলৈ মনত পৰিছিলে। বাট নো ওৱান কেইম টু কমফৰ্ট হাৰ লাইক হাৰ মাদাৰ। আন সময়ত যেনেকৈ নিজৰ সন্তানক মাকে বিশেষকৈ সান্ত্বনা দিয়ে, কিবা এটা অসুবিধা বিপদ হ'লে সান্ত্বনা দিয়ে, তেনেকৈ তাইক কিন্তু মাকৰ দৰে সান্ত্বনা দিবৰ বাবে তাত থকা কোনো এগৰাকীয়ে আগবাঢ়ি অহা নাছিলে। নাও চি ফেল্ট হাৰ ছেল্ফ এজ ওৱান অফ মেনি লিটিল এনিমেলছ ড্ৰাইভেন বাই হাৰ্ডাৰ। এতিয়া নিজকে এনেকুৱা অনুভৱ হৈছে যে জীৱ জন্তুৰ জাকত থকা এটা জীৱ, যিটোক সেই ৰখীয়াটোৱে যিফালে মন যায় সিফালে খেদিছে, আৰু ইহঁতেও জাকৰ মাজত যেনি গৈছে বাকীখিনি তেনি যেনেকৈ যায়। এনেকৈ সেই হোষ্টেলত সেই তেওঁ পঢ়া সেইখিনিতে যিখিনি ষ্টুডেণ্ট, অন্য ছাত্ৰ ছাত্ৰী যিধৰণে যিটো গতিৰে যিটো দিশেৰে গৈছিলে, তাইও তেনেকুৱা এটা দিশেৰে যাব লগা হৈছিলে। অৰ্থাৎ সকলোৱে তাৰ নিয়মবোৰ মানিব লগা হৈছিলে। বাকীখিনি আগৰখিনিয়ে চুলি চুটিকে কাটিছিলে, গতিকে তাইও এতিয়া কাটি দিয়া হ'ল, এনেকুৱা এটা অনুভৱ কৰিছিলে। তাইৰ তাৰমানে নিজস্বতাটো তাই হেৰুৱাই পেলোৱা অনুভৱ কৰিছিলে। হাউ ৱাজ জিতকলা সা ফাউণ্ড ফ্ৰম হাৰ হাইডিং প্লেচ। তেওঁলোকে লুকাই থকা সেই ঠাইটো, অৰ্থাৎ বিচনাৰ তলত কেনেকৈ তাইক পোৱা গৈছিলে। ফ্ৰম হাৰ হাইডিং প্লেচ জিতকলা সা হাৰ্ড ভইচেছ কলিং হাৰ নেইম। তাই যেতিয়া কোনেও নেদেখাকৈ তাই লুকাই আহিছিলে, তেতিয়া তাই আহি বিচনাৰ তলত সোমাইছিলে। এতিয়া তাইক লক্ষ্য কৰিছে, চুলি কটাৰ সময় হ'ল, তাইক পোৱা নাই। গতিকে তাইক বিচাৰি বিচাৰি মানুহবোৰ ওপৰলৈ আহিছিলে, এই পেল ফেচ ৱমেনৰ নেতৃত্বত। গতিকে তাইক চিঞৰি চিঞৰি তাৰ নাম কৈ কৈ মাতি অহা তাই শুনি পাইছিলে বিচনাৰ তলৰ পৰা। দ্য চাউণ্ডছ কেইম নিয়েৰাৰ এণ্ড নিয়েৰাৰ। সেই শব্দটো, তাইৰ নাম কৈ চিঞৰি থকা শব্দটো লাহে লাহে আৰু ওচৰলৈ অহা তাই শুনিব পাইছিলে, অনুভৱ কৰিছিলে। চাম উইমেন এণ্ড গাৰ্লছ এণ্টাৰ্ড হাৰ ৰুম। বিভিন্ন অন্যান্য ৰুমলৈ সোমোৱাৰ দৰে তাই যিটো ৰুমত লুকাই আছিলে সেইটোত কিছুসংখ্যক মহিলা আৰু ছোৱালী হোষ্টেলৰ সেইখিনি সোমাই আহিছিলে। চাম ওৱান থ্ৰিউ বেক দ্য কাৰ্টেইনছ। কিছু কোনোবাই আকৌ সেই খিৰিকীৰ পৰ্দাটোক মেলি দিছিলে। এণ্ড দ্য ৰুম ৱাজ ফিল্ড উইথ লাইট। পোহৰ হৈ পৰিলে এতিয়া ৰুমটো। দে ষ্টপড এণ্ড লুকড আণ্ডাৰ দ্য বেড। তেওঁলোক তাত ৰখিছিলে আৰু বিচনাৰ তলত চাইছিলে হোৱেৰ চি ৱাজ হাইডিং। যিটো বিচনাত তাই লুকাই আছিলে বিচনাৰ তলত, সেই বিচনাৰ তলত জুমি চাইছিলে, আৰু তেনেধৰণে ইন দিছ ৱে চি ৱাজ ফাউণ্ড, তাইক বিচাৰি পোৱা গৈছিলে। হু ৱাজ জডৱিন, হোৱাট ৱৰ্নিং ডিড চি গিভ টু জিতকলা সা। জডৱিন কোন আছিলে আৰু জিতকলা সা কি ধৰণে সতৰ্ক বাণী শুনাইছিলে। জডৱিন ৱাজ আ ফ্ৰেণ্ড অফ জিতকলা সা, তাইৰ বান্ধৱী আছিলে। চি আণ্ডাৰষ্টুড আ ফিউ ৱৰ্ডছ অফ ইংলিছ। তাই ইংৰাজীৰ কিছু শব্দ তাই জানিছিলে জডৱিনে। জিতকলা সা ইমান একো নাজানে এতিয়া, নতুনকৈ গৈছে তালে। চি অভাৰহাৰ্ড দ্য পেল ফেচ ৱমেন চেয়িং দেট দে উড কাট হাৰ লং হেভি হেয়াৰ। তাই শুনিব পাৰিছিলে, অভাৰ হেয়াৰ মানে বেলেগ দুজনে কথা পতা অলপ আঁতৰৰ পৰা শুনাটো কোৱা হৈছে, তেনেকৈ তাই শুনিছিলে। তাইৰ লগত কোনেও কথা পতা নাই জডৱিনৰ লগত, তাই শুনিছিলে বেলেগে কথা পতা যে সেই পেল ফেচ ৱমেন গৰাকীয়ে কি কৰিছে, এই নতুনকৈ অহা জিতকলা ছাৰ চুলি চুটিকে কাটি দিয়া কথা আলোচনা কৰি আছিলে।
এই কথাটো আহি তাই সো সি ওয়ান জিত কলা এগেইনস্ট দ্য হোয়াইট ওমেন্স প্ৰপোজড একশন গতিকে আহি জিত কলা সাক সেই হোয়াইট ওমেন বা পেল ফেস ওমেন গৰাকীয়ে যিটো প্ৰস্তুতি চলাইছে যিটো চুলি কটাৰ তেওঁলোকে প্ৰস্তাৱ লৈছে তাৰ বিষয়ে তাৰ বিৰুদ্ধে তাইক সাৱধান কৰি দিছিলে জিত কলা সাহক হোৱাট ডিড দ্য মাদাৰ্ছ অফ জিত কলা সাজ ট্ৰাইব টিচ দেয়াৰ চিলড্ৰেন এবাউট দেয়াৰ হেয়াৰ জিত কলা সাহ যিটো জনগোষ্ঠীৰ বা যিটো জাতিৰ আছিলে যিটো ট্ৰাইবৰ তাৰ সেই তেওঁলোকৰ জাতিৰ মাক মাতৃসকলে নিজৰ সন্তানক কি বুলি শিকাইছিলে কিহৰ জ্ঞান দিছিলে কি ধৰণৰ মানে ৰিলেটিং টু মানে হেয়াৰ চুলিৰ বিষয় লৈ কি কথা কৈছিলে ইন জিত কলা সাজ ট্ৰাইব দেয়াৰ ৱাজ আ ট্ৰেডিশ্যন অফ কিপিং লং হেভি হেয়াৰ তেওঁলোকৰ জাতিত কি আছিলে দীঘল ডাঠ চুলি থোৱাৰ নিয়ম আছিলে মাদাৰ্ছ টট দেয়াৰ চিলড্ৰেন ডেট অনলি আনস্কিল্ড ৱেৰিয়ৰ্ছ হু ৱেৰ কেপচাৰ্ড হেড দেয়াৰ হেয়াৰ ছিংগলড বাই দ্য এনিমি মানে আৰু কি শিকাইছিলে যে যিখিনি আনস্কিল্ড ৱেৰিয়ৰ্ছ বা যোদ্ধা আছিলে নিপুণ নহয় যিসকল যোদ্ধা যিসকল যোদ্ধাক শত্ৰু সৈন্য সহজতে বন্দী কৰি থয় তেনেকুৱা বন্দী কৰা সৈনিকসকলৰহে কি কৰিছিলে চুলি চুটিকৈ কাটি দিয়া হৈছিলে আৰু কি কৰিছিলে শ্বৰ্ট হেয়াৰ ৱাজ ৱৰ্ণ বাই মৰ্নাৰ মৰ্নাৰ এম অ' ইউ আৰ এন মৰ্ণ দুখ দুখত থকা মানুহ শোকত থকা মানুহবিলাকে চুলি চুটিকৈ কাটিছিলে বা হুৰাইছিলে এণ্ড ছিংগল হেয়াৰ ৱাজ কাৱাৰ্ডছ বা চুলি চুটিকৈ কাটে কোনে কাৱাৰ্ডসকলে গতিকে এনেকুৱা আনস্কিল্ড ৱেৰিয়ৰ যাক কেপচাৰ কৰা হৈছে শত্ৰু সৈন্যৰ দ্বাৰা তেওঁলোকৰ চুলি চুটিকৈ কাটি দিয়া হয় গতিকে কাটিব নাপায় বেলেগ মানুহে বা নালাগে আৰু তেনেকৈ দুখত পৰা মানুহসকল যিসকলৰ আত্মীয় কোনোবা ঢুকাইছে তেনেধৰণৰ মানুহবিলাকেহে চুলি চুটিকৈ কাটিব লাগে বাকীসকলে কাটিব নালাগে এনেধৰণৰ বা খুৰাব নালাগে বা চুটিকৈ থ'ব নালাগে এনেধৰণে কথাবোৰ শিকাইছিলে জিত কলা সাহৰ ট্ৰাইবৰ যিসকল মাতৃ আছিলে তেওঁলোকে নিজৰ সন্তানক আৰু এটা প্ৰশ্ন আমি আলোচনা কৰোঁ হাউ ৱেৰ দ্য ইণ্ডিয়ান গাৰ্লছ ড্ৰেছড তাত আমাৰ ভাৰতীয় যিসকল ছাত্ৰী আছিলে তেওঁলোকে কেনেকুৱা ড্ৰেছ কৰিছিলে দ্য ইণ্ডিয়ান গাৰ্লছ ৱেৰ ইন ষ্টিফ শ্বুজ এণ্ড ক্লোজলি কিংগিং ড্ৰেছেছ যে তেওঁলোকে ওখ জোতা তেনেকুৱা পিন্ধিছিলে হিল বেছি থকা আৰু খুব টাইট আমি যাক টাইট বুলি কওঁ গাতে একদম লিপিট খাই লাগি থকা তেনেকুৱা কাপোৰ পিন্ধিছিলে দে ৱৰ শ্লিভড এপ্ৰনছ শ্লিভড মানে হাত দীঘল থকা এপ্ৰন তেওঁলোকে পিন্ধিছিলে এণ্ড ছিংগলড হেয়াৰ আৰু চুলি চুটিকৈ কাটিছিলে এইখিনি হৈছে কেইটামান কুৱেশ্যনৰ এনচাৰ প্ৰিপেয়াৰ কৰি সুবিধা হ'ব বুলি ভাবি প্ৰস্তুতি ইয়াত প্ৰস্তুত কৰি দিয়া হৈছে আশা কৰিছোঁ তোমালোকক সহায় কৰিব থেংক ইউ